Hello everyone, welcome back to my YouTube channel Let's Study APSC. As yet, an important video I have posted to post it. Topic to which is I am APSC Karone, coaching Nulwako. Can I go Gorote, Zibur book list by resources as a Hebur or logot as Zibur online resource as a Hebur Puripalai, APSC Hopolopole, I mean Parim. Could get our port of video on ISO? अपन के हेखोले के साबो मैं ऑनलाइन रिसोर्स ओपर डॉक्यूमेंट हेखो तू डिस्कस करें माजो तू डिस्कस करें आर किताब बोल मैं लाइव अपन को दिखवाए जाम कि किताब पढ़ी बोला की बो आर किस्मन कोचिंग इंस्टीट्यूशन और मटेरियल्स बा नोट्स आसे हेबुर पढ़ी लो अपन को किस्मन टॉपिक आटा कवर हो जाए वो ठीक है एक ही नहीं मैं भाल के आलोचना कर हेखोले के वीडियो चाब और जो भी भल पासे लाइक कर कमेन्ट कर जो क्या सुविधा पासे जाना भल्क मैं बुझा दीम আৰু কেনেকুৱা ভিডিঅ' চাব বিচাৰিছে গতিকে হওক এতিয়া আমি ডাইৰেক্টলি কিতাপখিনিৰ ওপৰত ডিছকাছ কৰোঁ আপোনালোকে যদি এ পি এছ চি চিলেবাছখন চাই তেতিয়াহ'লে জি এছ পেপাৰ ওৱানৰ যিটো প্ৰথম টপিক আছে সেইটো হৈছে ইণ্ডিয়ান আৰ্ট এণ্ড কালচাৰ গতিকে আমি এটা এটা টপিককে বুক লিষ্টখিনি কভাৰ কৰি যাম আৰু তাতে লগতে মই অনলাইনখিনিও কৈ যাম আপোনালোকক স্ক্ৰীন ৰেকৰ্ড কৰি দেখুৱাই দিম ক'ৰ পৰা পঢ়িব লাগিব বা স্ক্ৰীনশ্বট এটা দিম গতিকে আমি প্ৰথম পৰা আৰম্ভ কৰোঁ প্ৰথম টপিকটো আছিলে আমাৰ ইণ্ডিয়ান আৰ্ট এণ্ড কালচাৰ গতিকে তাৰ কাৰণে এইখন হৈছে এখন বুক এখন ষ্টেণ্ডাৰ্ড বুক হয় নীতিন সিংহানিয়াৰ আৰু তাৰ আগতে আমি এখন এন চি আৰ টি আছে ক্লাছ ইলেভেনৰ এণ্ড ইন্ট্ৰডাকশ্যন টু ইণ্ডিয়ান আৰ্ট এইখন ফাইন আৰ্টৰ কিতাপ হয় এইখন আমি সেইখন পঢ়ি ল'ব লাগিব এইখনত একদম বিশেষ সহজভাৱে লিখা আছে বস্তুবোৰ গতিকে এইখন যদি আপোনালোকে পঢ়ি লয় তাৰপিছত আপোনালোকে নীতিন সিংহানিয়াৰ যিখন এখন কিতাপ আছে এইখিনি বস্তুকে আছে কিন্তু ইয়াত অলপ ব্ৰডলি আছে ভালকৈ আপোনালোকে পঢ়িব লাগিব গতিকে এই দুখন হৈছে আপোনাৰ ইণ্ডিয়ান আৰ্ট এণ্ড কালচাৰ এই টপিক এই দুখন কিতাপতে আপোনালোকে কভাৰ কৰিব পাৰিব এতিয়া আহিছোঁ আমি নেক্সট টপিকলৈ এনচিয়েণ্ট আৰু মেডিভেল ইণ্ডিয়াৰ ওপৰত এতিয়া এনচিয়েণ্ট আৰু মেডিভেলৰ কাৰণে মই আপোনালোকক এতিয়া সদ্যহতে দেখুৱাই থৈছোঁ দুখন কিতাপ সেই দুখন হৈছে অ'ল্ড এন চি আৰ টি এই দুখন পঢ়িলেও আপোনালোকৰ এনচিয়েণ্ট ইণ্ডিয়া আৰু মেডিভেল ইণ্ডিয়া কমপ্লিট হৈ যাব আৰু যদি আপোনালোকে বিচাৰিছে যে অ'ল্ড এন চি আৰ টি নপঢ়োঁ নতুন এন চি আৰ টি যিখিনি আছে নিউ এন চি আৰ টি বুলি কয় সেইখিনি পঢ়িলেও আপোনালোকৰ সেইখিনি টপিক কভাৰ হৈ যাব মই অলৰেডি এটা ভিডিঅ'ত দেখুৱাই থৈছোঁ যে এন চি আৰ টি কি কি পঢ়িব লাগিব আপোনালোকে যদি সেই ভিডিঅ'টো চোৱা নাই চাই ল'ব পাৰিব তাতে মই ডিটেইলছো ডিছকাছ কৰি থোৱা আছে বা দেখুৱাই থোৱা আছে কোনখিনি নিউ এন চি আৰ টি আৰু কোনখিনি অ'ল্ড এন চি আৰ টি গতিকে এনচিয়েণ্ট আৰু মেডিয়েবলৰ কাৰণে এই দুখন কিতাপেই চাফিচিয়েণ্ট এতিয়া আমি মডাৰ্ণ ইণ্ডিয়ালৈ আহিছোঁ মডাৰ্ণ ইণ্ডিয়াৰ কাৰণে একেবাৰে সৰু কিতাপ বুলি আপোনালোকে চাগে ভাবিছে মোৰ দেখাততো একেবাৰে সৰু কিন্তু আপোনালোকে তাৰ ভলিউমটো দেখা নাই চাগে এইটো অলপ ডাঙৰ কিতাপ হয় এইখন হৈছে স্পেক্ট্ৰামৰ মডাৰ্ণ ইণ্ডিয়া এইখন কিতাপ এখন বিৰাটেই ভাল কিতাপ হয় মডাৰ্ণ ইণ্ডিয়াৰ কাৰণে আপোনালোকে এইখন পঢ়াৰ আগতে যিখিনি এন চি আৰ টি হিষ্ট্ৰী কিতাপ আছে মই এইটো অলৰেডি ভিডিঅ' বনাই থৈছোঁ আপোনালোকে চাব সেইখিনি পঢ়ি ল'ব পঢ়ি পেলাই এইখন ৰেফাৰ কৰিব নহ'লে আপোনালোকে একো আহ্বান নাপাব পঢ়ি পেলাই গতিকে সেইখিনি পঢ়ি ল'ব আৰু মডাৰ্ণৰ পৰা কুৱেশ্যন অহা দেখা গৈছে হিষ্ট্ৰী বুলি ক'লে আচলতে মডাৰ্ণৰ পৰা বেছি কুৱেশ্যন আহে এ পি এছ চি হওক বা ইউ পি এছ চি হওক গতিকে বিৰাট ইম্পৰ্টেণ্ট কিতাপ হয় এইখন নোট কৰিব এইখন কিতাপ বিৰাট ইম্পৰ্টেণ্ট কিতাপ মডাৰ্ণ ইণ্ডিয়া স্পেক্ট্ৰামৰ এইটো স্পেক্ট্ৰাম লিখা আছে গতিকে এইখন পঢ়াৰ আগতে এন চি আৰ টি পঢ়ি ল'ব তেতিয়া এইখন পঢ়িবলৈ সহজ হ'ব এতিয়া আমি নেক্সট টপিকলৈ আহিছোঁ তাৰ পিছৰ পাৰ্টটো হৈছে ইণ্ডিয়ান ছ'চাইটি ইণ্ডিয়ান ছ'চাইটিৰ কাৰণে আপোনালোকে ইলেভেন আৰু ক্লাছ ইলেভেন আৰু ক্লাছ টুৱেলভৰ যিকেইখন ছ'চিয়লজি কিতাপ আছে সেইখন ৰিফাৰ কৰি পেলাই যদি আপোনালোকে বিচাৰিছে তেতিয়াহ'লে ডাইৰেক্টলি এ পি এছ চি বা ইউ পি এছ চিৰ লগত কানেক্ট কৰিব পৰাকৈ ছ'চাইটিৰ যিখন ভিজন আই এছৰ নোটছ আছে সেইখিনি আপোনালোকে ৰেফাৰ কৰিব পাৰে এইখিনিয়ে ছ'চাইটিৰ কাৰণে চাফিচিয়েণ্ট তাৰপিছৰ টপিকটো আহিছে জিওগ্ৰাফি জিওগ্ৰাফিৰ কাৰণে মই কৈছিলোঁ এটা ভিডিঅ'ত আগৰ এন চি আৰ টি বনোৱা ভিডিঅ'টোত যে আপোনালোকে ক্লাছ ইলেভেনৰ কিতাপ দুখন পঢ়ি ল'ব লাগিব ফিজিকেল জিওগ্ৰাফি আৰু ইণ্ডিয়া জিওগ্ৰাফি তাৰপিছত আপোনালোকে এইখন ৰেফাৰ কৰিব পাৰিব এইখন হৈছে জি চি লিয়ঙৰ চাৰ্টিফাইড ফিজিকেল এণ্ড হিউমেন জিওগ্ৰাফি এই কিতাপখনত ভালকৈ দিয়া আছে ডিটেইলছত ফিজিকেল জিওগ্ৰাফিৰ ওপৰত হয় এখন কিতাপ কিন্তু এইখন কিতাপ পঢ়িলে আপোনালোকৰ চাফিচিয়েণ্ট আৰু আপোনালোকে এন চি আৰ টিৰ যিখিনি ইলেভেনৰ কিতাপ আছে ইণ্ডিয়া আৰু এখন ফিজিকেল জিওগ্ৰাফি সেই দুখন পঢ়িলে জিওগ্ৰাফিখিনি কভাৰ হৈ যাব তাৰপিছত আমাৰ ছেকেণ্ড পেপাৰখনৰ প্ৰথম টপিকটো হৈছে টপিক মানে আচলতে গোটেই কিতাপখন চৰি গোটেই চিলেবাছখনে পলিটিকেল ছায়েন্সৰ ওপৰত বেছ কৰি গতিকে আপোনালোকে পলিটি পাৰ্টটোৰ কাৰণে আপোনালোকে ক্লাছ ইলেভেনৰ যিখন পলিটিকেল থিয়ৰী আৰু লগতে ইণ্ডিয়ান কনষ্টিটিউশ্যন এট ৱৰ্ক এই দুখন কিতাপ পঢ়ি পেলাই আপোনালোকে এইখন কিতাপ পঢ়িব লাগিব ইণ্ডিয়ান পলিটি এম লক্ষ্মীকান্ত প্ৰথমতে যদি আপোনালোকে এইখন কিতাপলৈ জাম্প কৰে আপোনালোকে একো বুজি নাপাব এইখন বহুত ভাল কিতাপ হয় আপোনালোকে নাম শুনিছে চাগে চিভিল ছাৰ্ভিচ যোনে পঢ়ি আছে মুঠতে সকলোৱে কিতাপখনৰ বিষয়ে জানেই গতিকে এইখন কিতাপ পঢ়াৰ আগতে আপোনালোকে ইণ্ডিয়ান কনষ্টিটিউশ্যন এট ৱৰ্ক ইয়াতে আপোনালোকে যদি চাই চিলেবাছখন মই কণ্টেণ্টৰ ওপৰত দেখুৱাওঁ ইয়াতে যিখিনি টপিক আছে আপোনালোকে সেই টপিকখিনিৰ কি বুজায় মেইনলি ৰাইটছ ইলেকশ্যন তাৰপিছত এক্সিকিউটিভ লেজিছলেচাৰ
জুডিচিয়াৰী, ফেডাৰেলিজিম, লোকেল গভৰ্ণমেণ্ট, গতিকে আপোনালোকে এই বস্তুবোৰ গোটেইবোৰ আপোনালোকে ভালকৈ পঢ়ি ল'ব লাগিব, তেতিয়া আপোনালোকৰ এম লক্স বিজ্ঞানখন পঢ়িবলৈ সহজ হ'ব। এতিয়া আমি নেক্সট টপিকলৈ আহিছোঁ, গভাৰ্নেঞ্চ। গভাৰ্নেঞ্চৰ বাবে ভিজন আইএছৰ এখন ক্লাছৰুম মেটেৰিয়েল বা এনেকুৱা নোটছ আছে, সেইখিনি আপোনালোকে ৰেফাৰ কৰিব পাৰে। লগতে আপোনালোকে গভাৰ্নেঞ্চ আৰু পলিটিক এই পেপাৰখন মেইনলি বেছ কৰিব, কিছুমান ষ্টেটিক পৰ্চনৰ ওপৰতো কুৱেশ্যন আহিব, কিন্তু গভাৰ্নেঞ্চেই হওক বা ছ'চিয়েল জাষ্টিছ হওক এইখিনি আপোনালোকৰ কাৰেণ্ট এফেয়াৰ্ছৰ ওপৰত বেছ কৰিব। কিন্তু আপোনালোকে গভাৰ্নেঞ্চটো কমপ্লিট কৰিবৰ কাৰণে ভিজন আইএছৰ এটা এইটো যিটো মই আপোনালোকক দেখুৱাইছোঁ মেটেৰিয়েল, সেইটো আপোনালোকে কিনিব পাৰে। তেনেকৈ ভিজন আইএছৰে ছ'চিয়েল জাষ্টিছৰ ওপৰত আছে তেনেকুৱা মেটেৰিয়েল, সেইটো কিনিব পাৰে। সেইটো কিনিলেও আপোনালোকৰ ছ'চিয়েল জাষ্টিছখিনি ইমান বেছিকৈ পঢ়ি থকা দৰকাৰ নাই, এইখিনিয়ে যিখিনি ইয়াত দিয়া আছে সেইখিনিয়ে ছাফিচিয়েণ্ট আপোনালোকৰ কাৰণে, বেছি নহয় অকণমান। আৰু তাৰ লগতে মই এটা পাৰ্ট দেখুৱাই দিছোঁ, ইণ্টাৰনেশ্যনেল ৰিলেশ্যন। কিন্তু ইণ্টাৰনেশ্যনেল ৰিলেশ্যনৰ যিখিনি ভিজন আইএছৰ আছে মেটেৰিয়েল, সেইখন কিনিলেই আপোনালোকৰ যথেষ্ট। আৰু লগতে কাৰেণ্ট এফেয়াৰ্ছখিনি আপোনালোকে পঢ়ি থাকিব লাগিব। তাৰপিছত আমি পেপাৰ থ্ৰীলৈ আহিছোঁ। জি এছ পেপাৰ থ্ৰীত আপোনালোকৰ দেখিছে যে ছায়েন্স এণ্ড টেকন'লজি আছে, কিন্তু ছায়েন্স এণ্ড টেকন'লজিতকৈ আপোনালোকৰ যিখিনি টেকন'লজি পাৰ্টটো বাৰু বেলেগে কভাৰ হ'ব, কিন্তু ছায়েন্স পাৰ্টখিনি আপোনালোকে এন চি আৰ যিখিনি ছিক্সৰ পৰা টেনলৈকে কিতাপ আছে গোটেইখিনি আপোনালোকে পঢ়িব লাগিব। অকল এ পি এছ চি বুলিয়েই নহয়, অন্যান্য গভৰ্ণমেণ্ট এক্সাম যিবোৰ আহি আছে বা হ'বলৈ গৈ আছে বা আগতে হৈছে, আপোনালোকে দেখিছে ছায়েন্সৰ কুৱেশ্যন কিমান আহে। গতিকে ছিক্সৰ পৰা ছিক্স ছেভেন এইট, তাৰপিছত নাইন আৰু টেনৰ যিখন ছায়েন্সৰ কিতাপ, গতিকে আপোনালোকে এইখিনি গোটেইখিনি পঢ়িব লাগিব জেনেৰেল ছায়েন্সৰ কাৰণে। লগতে আপোনালোকে আৰু মই ক্লাছ টুৱেলভৰ ওপৰত ক'ম বাৰু বায়'লজি কিতাপ কি পঢ়িব লাগিব, সেইটো এনভাইৰনমেণ্টৰ ওপৰত পঢ়িব। গতিকে এইখিনি আছিল ছায়েন্সৰ। তাৰ নেক্সট টপিকটো আছিলে ইকনমিক, গতিকে ইকনমিক্সৰ কাৰণে আপোনালোকে ইকনমিক্স আৰু ইকনমি দুটা বেলেগ বস্তু হয়, কিন্তু এতিয়া ইণ্ডিয়ান ইকনমিবোৰ পঢ়িব লাগিব। গতিকে আপোনালোকে এইখন যিখন দেখিছে কিতাপ নীতিন সিংহানে কিতাপ হয়, ৰমেশ সিংখন বহুতে প্ৰিফাৰ কৰে, মই আচলতে কিয় নকৰোঁ, কাৰণ এইখন কিতাপত বস্তুবোৰ তাৰমানে ব্ৰডলি ক্লাছিফাই কৰা নাই। তাৰমানে কি হয় কি, এতিয়া ধৰি লওক মই আপোনালোকে এক্সাম্পল দেখুৱাই দিম, এটা এই চেপ্টাৰটোত আপোনালোকে চাওক, যদি চাব বিচাৰে তেতিয়াহ'লে বস্তুবোৰ কেনেকৈ কেনেকৈ দিয়া আছে দেখিছেনে, ভালকৈ ডিফাইন কৰা আছে ইয়াত, কনচেপ্ট অফ মানি, মানি এণ্ড ছাপ্লাই, টুলছ মেজাৰ ফৰ মানি, মানি এণ্ড ছাপ্লাই, তাৰপিছত আপোনালোকৰ ধৰি লওক ক্ৰিপ্ট' কাৰেঞ্চি ইয়াত দিয়া আছে, বেংকিং ইন ইণ্ডিয়া ভালকৈ ডিটেইলছত দিয়া আছে। কিন্তু ৰমেশ সিঙৰ যিখন কিতাপ আছে আপোনালোকৰ মোৰ হাতত নাই, এতিয়া দেখুৱাবলৈহেঁতেন নহ'লে, একদম জাষ্ট আপোনালোকৰ এনেকৈ পেৰেগ্ৰাফ পেৰেগ্ৰাফ ৱাইজ দিয়া আছে, আপোনালোকে একো বুজি নাপাব সেইখন পঢ়িলে। গতিকে এইখন হৈছে বেষ্ট কিতাপ নীতিন সিংহানীয়াৰ যিখন ইণ্ডিয়ান ইকনমি। ইয়াতে আপোনালোকে যোনে প্ৰিপেৰেশ্যন কৰিছে ইউ পি এছ চিৰ কাৰণে, তেওঁলোকৰ কাৰণে আৰু সুবিধা হ'ব, কাৰণ ইয়াতে ধৰি লওক প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনবোৰ ভালকৈ যিবোৰ ইণ্ডিয়ান ইকনমিৰ লগত ৰিলেটেড প্ৰত্যেকটো চেপ্টাৰৰ লগত, সেইখিনি ইয়াত ভালকৈ দি থোৱা থাকিব। গতিকে ইকনমিক্সৰ কাৰণে বৰ এ পি এছ চিত বৰ এটা গুৰুত্ব নাই ইকনমিৰ মই যি দেখিছোঁ, কিন্তু ষ্টিল আপোনালোকে পঢ়ি যোৱাটো ভাল, কাৰণ ক'ব নোৱাৰি, কাট অফ মাৰ্ক দেখিছে আপোনালোকে, গতিকে একো ৰিস্ক ল'ব নালাগে। যিখিনি চিলেবাছত দিয়া আছে গোটেইখিনি পঢ়ি যোৱাটো দৰকাৰ ইণ্ডিয়ান ইকনমিৰ কাৰণে নীতিন সিংহানীয়া। আৰু লগতে মই এটা কৈ যাওঁ আপোনালোকক, যদিহে আপোনালোকে ইউ পি এছ চি যোনে প্ৰিপেৰেশ্যন কৰিম বুলি ভাবিছে বা এ পি এছ চিৰো কথা কৈছোঁ, আপোনালোকে চাগে শুনিছে ইকনমিক্সৰ বেষ্ট টিচাৰ হৈছে অনলাইন মৃণাল পেটেল বুলি। এই মৃণালৰ যিখিনি লেকচাৰ আছে ইউটিউবত আপোনালোকে সেইখিনি চাব পাৰে, সেইখিনি অলপ কঠিন হিচাপে দিয়া আছে, টান হ'ব পঢ়িবলৈ, বা লেকচাৰখিনি প্ৰথমতে যদি আপোনালোকে যিখিনি বেছিক্স আণ্ডাৰষ্টেণ্ডিং যদি নাথাকে আপোনালোকৰ, তেতিয়াহ'লে আপোনালোকৰ লেকচাৰখিনি বুজিবলৈ অসুবিধা হ'ব। আপোনালোকে যদি ক্লাছ নাইনৰ পৰা টুৱেলভলৈকে যিখিনি কিতাপ আছে ইকনমিক্সৰ সেইখিনি যদি পঢ়ি লয়, তেতিয়া আপোনালোকৰ সেই মৃণালৰ লেকচাৰ শুনিবলৈ ইজি হ'ব, নহ'লে আপোনালোকে এইখন বুকে ৰেফাৰ কৰিলে যথেষ্ট। আপোনালোকে নাইন আৰু টেন আৰু ইলেভেনৰখিনি পঢ়ি লওক, কিন্তু কিতাপ মেক্ৰ ইকনমিক্স আৰু মাইক্ৰ ইকনমিক্স নপঢ়িলেও এ পি এছ চিত কাম চলি যাব, কিন্তু ইউ পি এছ চিত কাম নচলিব। গতিকে এইখিনি কৰিছোঁ মই ইকনমিক্সৰ কাৰণে। আৰু নেক্সট টপিকটো হৈছে এনভাইৰনমেণ্ট। এনভাইৰনমেণ্টৰ কাৰণে এখনেই কিতাপ মই চাজেষ্ট কৰিছোঁ, শংকৰ আই এছৰ এনভাইৰনমেণ্ট যিখন কিতাপ আছে নাইন্থ এডিশ্যন, এইখনৰ ওপৰতো মই এটা ভিডিঅ' বনাম। আচলতে চব ইম্পৰ্টেণ্ট নহয় চেপ্টাৰ, কি কি চেপ্টাৰ পঢ়িব লাগিব, এইখন পঢ়া আগতে আপোনালোকে এটা কাম কৰিব, বায়'ডাইভাৰ্চিটি যিখন বায়'ডাইভাৰ্চিটি বুলি এটা টপিক আছেতো ইয়াতে, গতিকে ক্লাছ টুৱেলভৰ যিখন বায়'লজি কিতাপ আছে ছায়েন্সৰ, সেই ছায়েন্সৰ বায়'লজি কিতাপখনৰ ক্লাছ টুৱেলভৰ লাষ্ট চাৰিটা চেপ্টাৰ পঢ়িব। প্ৰথমখিনি চেপ্টাৰ পঢ়াৰ কোনো দৰকাৰ নাই, মনত ৰাখিব ক্লাছ টুৱেলভৰ বায়'লজি কিতাপৰ লাষ্ট চাৰিটা চেপ্টাৰ, বায়'ডাইভাৰ্চিটি নে ইক'চিষ্টেম এনেকুৱা ধৰণৰ, ইক'লজি বুলি আছিলে সেই পাৰ্টটো, সেই লাষ্টৰ চাৰিটা চেপ্টাৰ আপোনালোকে পঢ়িব, সেইটো নোট কৰি যাওক এতিয়াই। লগতে তাৰপিছত এইখন কিতাপ পঢ়িলে আপোনালোকৰ এনভাইৰনমেণ্টৰ ওপৰত আপোনালোকৰ যিখিনি নলেজ লাগে সেইখিনি ইয়াতে কভাৰ হৈ যাব, আৰু লগতে কাৰেণ্ট এফেয়াৰ্ছৰ ওপৰত পঢ়িব লাগিব।
আৰু এতিয়া মই আপোনাক কম বুলি কৈছিলোঁ যে শেষত কি কি অনলাইন ৰিসোর্স আছে সেইবোৰ পঢ়িলে আপোনালোকে আপোনালোকৰ লাভ হ'ব এ পি এছ চিৰ কাৰণে মই সেইখিনি আপোনালোকক ডাইৰেক্টলি মোবাইল স্ক্ৰীণতে দেখুৱাই দিছোঁ অনলাইন ৰিসোর্সখিনিৰ ওপৰত কথা পাতোঁ আপোনালোকে কিছুমান টপিক হয়তো দেখিছে যে মোৰ সেইবোৰ এৰি গৈছোঁ চিলেবাছখনৰ পৰা সেইবোৰ টপিক হৈছে যেনেকৈ ধৰি লওক পষ্ট ইণ্ডিপেণ্ডেন্স ইণ্ডিয়া আপোনালোকে হিষ্ট্ৰী যিটো পাৰ্ট দেখিছিলে ফাৰ্ষ্ট পেপাৰখনত হিষ্ট্ৰীত এনচিয়েণ্টৰ ক'লোঁ মই মিডিয়েভেলৰ ক'লোঁ মডাৰ্ণৰ ক'লোঁ তাৰ লগতে আৰু এটা পাৰ্ট আছিল যে পষ্ট ইণ্ডিপেণ্ডেন্স ইণ্ডিয়া আপোনালোকে পষ্ট ইণ্ডিপেণ্ডেন্স ইণ্ডিয়াৰ কাৰণে কিতাপ একো কিনিব দৰকাৰ নাই যদি বিচাৰিছে কিনিছে বা আগতে কিনি থৈছে তেতিয়াহ'লে কথা নাই একো আপোনালোকে ইউটিউবত গৈ পেলাই PAVNEET পভনীত সিং বুলি মাৰিব চাৰ্চ কৰিব পষ্ট ইণ্ডিপেণ্ডেন্স ইণ্ডিয়া পভনীত সিং পষ্ট ইণ্ডিপেণ্ডেন্স ইণ্ডিয়া তেনেকৈ তেতিয়া আপোনালোকৰ আগত এনেকুৱা এটা প্লে'লিষ্ট অ'পেন হ'ব 43টা ভিডিঅ' আছে আপোনালোকে এই ভিডিঅ'টো যদি চাই আপোনালোকৰ পষ্ট ইণ্ডিপেণ্ডেন্স ইণ্ডিয়া একদম গোটেইখিনি কভাৰ হৈ যাব গতিকে আপোনালোকে বেলেগে কিতাপ কিনিবৰ দৰকাৰ নাই যদি কিতাপ কিনিম বুলি ভাবিছে তেতিয়াহ'লে পভনীত সিঙৰ এখন কিতাপ আপোনালোকে ইয়াতে স্ক্ৰীণত তেওঁ দেখুৱাই থৈছে এই কিতাপখন আপোনালোকে এই লেকচাৰখিনি চাই পেলাই কিতাপখন কিনিলে আপোনালোকৰ সুবিধা হ'ব এই কিতাপখন বেছিকেলি নোটছ মানে নোট মেকিং কাইদাত আছে মোৰ হাতত এতিয়া কিতাপখন নাই বাৰু আপোনালোকে যদি নোট বনাব বিচৰা নাই তেতিয়াহ'লে আপোনালোকে এই কিতাপখন কিনিলে এওঁৰ লেকচাৰখিনি চাই পেলাই আপোনালোকে যদি কিতাপখিনি কিনে নোট নবনায় তেতিয়া আপোনালোকৰ বেলেগে নোট বনাবৰ দৰকাৰ নাই কিন্তু আপোনালোকে যদি ভাবিছে যে কিতাপ নিকিনো তেতিয়া আপোনালোকে লগালগ নোট বনাই যাব লাগিব এইটো এটা ফ্ৰী ৰিচোৰ্চ হয় ইউটিউবত আছে পষ্ট ইণ্ডিপেণ্ডেন্স ইণ্ডিয়াৰ ওপৰত তাৰপিছত নেক্সট যিটো ৰিচোৰ্চ হৈছে সেইটো হৈছে ৰ'ব মই এইখিনিটো অলৰেডি কৈছোঁৱেই ছায়েন্স এণ্ড টেকন'লজি আপোনালোকে জানিছে যে মই জেনেৰেল ছায়েন্সৰ ওপৰতো ক'লোঁ যিখিনি ক'বলগীয়া আছিলে ছিক্সৰ পৰা টেনলৈকে আপোনালোকে জেনেৰেল ছায়েন্সখিনি কভাৰ কৰিব লাগিব এতিয়া টেকন'লজি যিটো পাৰ্ট আছে আপোনালোকে সেইখিনি ক'ৰপৰা পঢ়িব ৰবি পি আগ্ৰহাৰী বুলি এজন লেখক আছে তেওঁৰ এখন কিতাপ আছে ছায়েন্স এণ্ড টেকন'লজিৰ ওপৰত আপোনালোকে যদি সেই কিতাপখন কিনিব বিচাৰিছে আপোনালোকে কিনি পঢ়িব পাৰে যদি আপোনালোকে কিতাপখন কিনিবলৈ অসুবিধা হৈছে বা বিচৰা নাই কিতাপখন তেতিয়াহ'লে আপোনালোকে ৰবি পি আগ্ৰহাৰীৰে ছায়েন্স এণ্ড টেকন'লজি বুলি এটা প্লে'লিষ্ট আছে আপোনালোকে ইউটিউবত চাৰ্চ কৰিলে পাব লেটছ ক্ৰেক ইউ পি এছ চি চি এছ চিৰ যিটো মানে এয়া হয় কোচিং ইনষ্টিটিউশ্যন হয় সেই তাৰে আণ্ডাৰত তেখেতে ছায়েন্স এণ্ড টেকন'লজি পঢ়াই থৈছে এটা প্লে'লিষ্ট আছে তাতে 21টা ভিডিঅ' আছে আপোনালোকে সেইখিনি চালেই ছায়েন্স এণ্ড টেকন'লজি আপোনালোকৰ ছাফিচিয়েণ্ট হ'ব আৰু বেলেগে আপোনালোকে কিতাপ পঢ়িবৰ দৰকাৰ নাই লগতে খালী কাৰেণ্ট এফেয়াৰ্ছ আপোনালোকে আপডেট কৰি ৰাখিব নিজৰ নোটছত গতিকে ছায়েন্স এণ্ড টেকন'লজিৰ কাৰণে মই এইখিনি ছাজেষ্ট কৰিছোঁ তাৰপিছত জিঅ'গ্ৰাফি আপোনালোকক কওঁ আপোনালোকে জিঅ'গ্ৰাফিৰ কাৰণে মইতো কৈছোঁৱেই যে আগৰ ভিডিঅ'ত যে ক্লাছ ছিক্সৰ পৰা টুৱেলভলৈকে পঢ়াটো দৰকাৰ কিন্তু কেনেকৈ পঢ়িব লাগে সেইটো মই কৈ দিছোঁ আপোনালোকে চাব ভিডিঅ'টো কেনেকৈ পঢ়িব লাগিব গতিকে সেইখিনি পঢ়ি পেলাই আপোনালোকে জি চি লিয়ঙৰ যিখন কিতাপ আছে সেইখন কিতাপ পঢ়াৰ আগত বা পিছত আপোনালোকে মৃণাল পেটেল বুলি যিজন মই কৈছিলোঁ অলপ আগতে যে ইকনমিক্সৰ টিচাৰ হয় ইণ্ডিয়ান ইকনমি পঢ়াই তেওঁ গতিকে তেওঁৰ ৱেবছাইটত বা আপোনালোকে তেওঁৰ যিটো ইউটিউব চেনেল আছে তেওঁৰ ৱেবছাইটত বা ইউটিউব চেনেলত গৈ পেলাই আপোনালোকে মৃণাল পেটেল জিঅ'গ্ৰাফি বুলি চাৰ্চ কৰিলে এটা প্লে'লিষ্ট ওলাব ইয়াতে 57টা ভিডিঅ' আছে এটা ইণ্ডিয়া জিঅ'গ্ৰাফি আৰু ৱৰ্ল্ড জিঅ'গ্ৰাফি ধুনীয়াকৈ কভাৰ কৰি থোৱা আছে আপোনালোকে এই ভিডিঅ'খিনি যদি চাই তেতিয়াহ'লে আপোনালোকৰ জিঅ'গ্ৰাফিখিনি আপোনালোকৰ ইজি ৱেত কভাৰ হ'ব এইখিনি চাগে মই পাহৰিছোঁ ইংলিছ মিডিয়ামত থাকিব পাৰে বা হিন্দীটো থাকিব পাৰে কিন্তু কথা নাই আপোনালোকে নোটছখিনি বনাই যাব পাৰিব এইখিনি পঢ়াইছে ৰাজতানিল চোলাংকি বুলি IRS অফিচাৰ হয় ছবছৰ আগৰ ভিডিঅ' হয় এইখিনি প্লে'লিষ্টটো কিন্তু বিশ্বাস কৰক একদম ৱৰ্থ প্লে'লিষ্ট হয় আপোনালোকে ইজিলি একদম তেওঁ ডিছকাছ কৰিছে বস্তুবোৰ ইংলিছ মিডিয়াম হ'লেও বা হিন্দী মিডিয়াম হ'লেও আপোনালোকে বুজি পাব আপোনালোকে অসমীয়াত যোনে দিম বুলি ভাবিছে তেওঁলোকেও বুজি পাব খালী নোটছখিনিটো আপোনালোকে নিজৰ মতে বনাব লাগিব কিন্তু ধুনীয়াকৈ বুজাই থোৱা আছে তেওঁৰ ভিডিঅ' বা প্লে'লিষ্টটোত জিঅ'গ্ৰাফিৰ ওপৰত গতিকে অনলাইন ৰিচাৰ্চ বুলি ক'ব গ'লে এইখিনি আছিলে আৰু লগতে আপোনালোকে কাৰেণ্ট এফেয়াৰ্ছৰ ওপৰত আপডেট হৈ থাকিব লাগিব কাৰেণ্ট এফেয়াৰ্ছৰ কাৰণে আপোনালোকে ক'ৰ পৰা পঢ়িব ভিজনাইজৰ যিখিনি মান্থলি কাৰেণ্ট এফেয়াৰ্ছ ওলাই থাকে সেইখিনি পঢ়িব পাৰে বা PT 365 যিখিনি এবছৰত ওলায় সেইখিনিও পঢ়িব পাৰে লগতে মই অসমৰ ওপৰত বেলেগ এটা ভিডিঅ'ত ডিছকাছ কৰিম আজি ইম্পৰ্টেণ্ট ভিডিঅ'টো ইমানতে সামৰিছোঁ ধন্যবাদ